নমস্কাৰ, মই ভাস্কৰ জ্যোতি বৰাই নৰ্থ ইষ্টনৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানলৈ। এই বিশেষ অনুষ্ঠান সঁচাকৈ আজিৰ দিনটোৰ এক অতি বিশেষ অনুষ্ঠান বুলি ক'ব পৰা যায়, কাৰণ সঞ্জিনিবলৈ আগবাঢ়ি যোৱা লাভলীনা বৰগোহাঁইৰ প্ৰশিক্ষক আমাৰ মাজত উপস্থিত আছে, প্ৰশিক্ষক পদুম চন্দ্ৰ বড়ো আজি আমাৰ এই বিশেষ অনুষ্ঠানৰ বিশেষ অতিথি। বড়ো ডাঙৰী, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। বড়ো ডাঙৰীয়া, যে মই লাভলীনা বৰগোহাঁই তেওঁৰ খেলৰ অনুশীলনৰ পৰা আৰম্ভ কৰি সুদীৰ্ঘ দিনৰ সকলো কথাই পাতিম, কিন্তু এই মুহূৰ্তত যিহেতু লাভলীনাৰ সন্মুখত সোণ প্ৰাপ্তিৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে, কাৰণ আমি সকলোৱে ব্ৰঞ্জ নহয়, লাভলীনাই সোণ লৈ অসমলৈ উভতি আহক, দেশলৈ উভতি আহক, সেই আশা কৰি আছোঁ। এই মুহূৰ্তত আপুনি লাভলীনাক উদ্দেশ্যি কি ক'ব? লাভলীনা প্ৰথমে মই হেৰি গোলাঘাটৰ সৰুপথাৰত আমি চাইৰ পৰা টেলেণ্ট হাণ্টিঙৰ কাৰণে গৈছিলোঁ, তেতিয়া তাইক সৰুপথাৰত পাইছিলোঁ। সেইটো কিমান চনৰ কথা? সেইটো 12 চনৰ কথা। তেতিয়া প্ৰথমে তাই মুৱাথাই খেলিছিলে, মুৱাথাই খেলা স্বত্তেও মই তাইক বক্সিঙৰ কাৰণে কিছুমান টেষ্ট ল'লোঁ। তো দেখিলোঁ যে বক্সাৰ বনাব পৰা যাব, সেয়ে মই তাইক হেৰি গুৱাহাটী চাইৰ কাৰণে চিলেক্ট কৰি। আপুনি যিহেতু কৈছে বৰপথাৰলৈ প্ৰতিভা বিচাৰি আপোনালোক গৈছিলে চাই তৰফৰ পৰা, তেওঁক বিশেষভাৱে চকুত পৰা যিটো খেলৰ কথা কৈছে, সেই খেল সৰ্বসাধাৰণ লোকৰ মাজত এতিয়া বৰ এটা জনপ্ৰিয় নহয়, সেই খেলটো কেনেকুৱা খেলিছিলে সেইটো অকণমান ইংগিত দিব নে, কি ধৰণৰ খেল? মই কিছুমান টেষ্ট লৈছিলোঁ, টেষ্ট লৈ মানে তাইক গুৱাহাটী চাইৰ কাৰণে বক্সিঙৰ কাৰণে গুৱাহাটী চাইৰ কাৰণে মই চিলেক্ট কৰি আনিছিলোঁ। লাভলীনা যেতিয়া গুৱাহাটী চাই কেন্দ্ৰতলৈ আহিলে, তাৰপিছত লাভলীনাৰ প্ৰশিক্ষক হিচাপে তেওঁক প্ৰথমে কেনেদৰে প্ৰশিক্ষণ আৰম্ভ কৰিছিলে আপুনি? প্ৰথমে তাইক আমি প্ৰথমে তাইক বেছিক শিকাব ধৰিলোঁ, বেছিক ঠিক হোৱাৰ পিছত লাহে লাহে এডভান্স ট্ৰেইনিঙলৈকে গ'লোঁ। প্ৰথম পৰ্যায়তে লাভলীনাক একেবাৰে প্ৰতিশ্ৰুতি সম্পন্ন বক্সাৰ হ'ব যে সেই ইংগিত আপুনি পাইছিলে? 12 চনত তাইক যেতিয়া এডমিশ্যন দিলোঁ, 13 চনত কলকাতাত এটা নেশ্যনেল ছাব জুনিয়ৰ টুৰ্ণামেণ্ট হৈছিলে, তেতিয়া তাই তাত গ'ল পাইছিলে, মই তেতিয়াৰ পৰা তাইক হেৰি কৰি লৈছিলোঁ যে তাই ইণ্টাৰনেশ্যনেললৈ নিশ্চয় যাব। আৰু লাভলীনাৰ সেই কলিকতাত সোণৰ পদক প্ৰাপ্তিয়ে এক প্ৰকাৰ সোণা তেওঁৰ সোণালী যাত্ৰাৰ আৰম্ভ বুলি ক'ব পৰা যায়। তাৰপিছৰ পৰা আপুনি লাভলীনাৰ গোটেই প্ৰশিক্ষণৰ ট্ৰেকটো কেনেদৰে ঠিক কৰি আগবঢ়াই নিছিলে তেওঁক? প্ৰথমে বেছিকখিনি ঠিক কৰালোঁ, তাৰপিছত লাহে লাহে ষ্টেপ বাই ষ্টেপ ট্ৰেইনিং কৰাই গৈ আছিলোঁ। এতিয়া টপ লেভেল হেৰিত আহি গৈছে তাই। আৰু যিহেতু প্ৰথম পৰ্যায়ত লাভলীনাক যেতিয়া আপুনি প্ৰশিক্ষণ দিছিলে, প্ৰথম পৰ্যায়ৰ প্ৰশিক্ষণৰ কিবা বিশেষ কথা আপুনি মনত আছে নেকি, ক'ব নেকি, যে তেওঁ কেনেদৰে আপোনাৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে? তাই যেতিয়া কোনোবা এটা টেকনিক বুজি পোৱা নাছিলে, মোক বাৰ বাৰ সুধিছে যে ছাৰ এইটো কেনেকৈ কৰিম কেনেকৈ কৰিম, তেতিয়া মই ভালদৰে শিকাই দিছিলোঁ কেনেকৈ কৰিলে কি হ'ব, গোটেইবিলাক বুজাই দিছিলোঁ তাইক। আৰু তেওঁ আপুনি দিয়া প্ৰশিক্ষণৰ প্ৰতিটো কথাই তেওঁ হৃদয়ংগম কৰি বুজি পাই আগবাঢ়ি গৈছিলে বুলি আপুনি ক'ব বিচাৰে? আৰু আপুনি যিহেতু প্ৰশিক্ষক হিচাপে এতিয়া অসমৰ এগৰাকী যুৱতীক বক্সাৰ হিচাপে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে, আৰু লাভলীনাৰ পৰ্যায়ক্ৰমে কেনেদৰে আগবাঢ়ি গৈছিলে আপুনি কৈছে যে পৰ্যায়ক্ৰমে আগবঢ়াই নিছিলে, প্ৰথম পৰ্যায়ৰ কথা ক'লে, তাৰপিছত পৰ্যায়ক্ৰমে কেনেদৰে আগবঢ়াই নিছিলে? এডভান্স ট্ৰেইনিঙৰ ফালে গৈ আছিলোঁ, এটাকৈ ষ্টেপ হেৰি আগবঢ়াই লৈ গৈছিলোঁ। মানে আপুনি সেই এটা এটা ষ্টেপ, যিটো এটা এটা পৰ্যায় আমাৰ দৰ্শকে বুজিব পৰাকৈ অলপ আপুনি বুজাই দিব নেকি, কেনেকুৱা পৰ্যায়ত বক্সাৰ লাভলীনাক আপোনালোকে বা বক্সাৰ প্ৰশিক্ষণ দিছে? প্ৰথম পৰ্যায়ত লেফ্ট ৰাইট ষ্টেপ শিকালোঁ, তাৰপিছত আপাৰ কাট, তাৰপিছত হুক শিকালোঁ। আৰু তেওঁ প্ৰতিটো পদক্ষেপতে প্ৰথমেই এক মানে সফলতাৰ ইংগিত দিছিলে। আৰু যিহেতু আপুনি প্ৰশিক্ষক জীৱনত বহু প্ৰশিক্ষাৰ্থীকে শিকাইছে, কিন্তু লাভলীনাক
প্ৰথমৰ পৰাই আপোনাৰ দৃষ্টিত লাভলীনা ব্যতিক্ৰম আছিলে? কিহত ব্যতিক্ৰম দেখিছিলে? তাইক দেখিছিলোঁ খুব কষ্ট কষ্ট কৰিব পাৰে, যেনেকৈ কৈছিলোঁ তেনেকৈ কৰিছিলে। মানে কষ্ট কৰাৰ কথা কৈছে যেতিয়া, তেওঁ লাভলীনাই কেনেকুৱা কষ্ট কৰিছিলে? মানে এতিয়াৰ পৰ্যায়টো মই পিছলৈ আহিমেই, কিন্তু সেই তেতিয়াৰ পৰ্যায়ত কেনেদৰে কষ্ট কৰিছিলে? তাইক যেনেকৈ কৰিব কৈছিলে, যিমান সময় কৰিব কৈছিলে, সকলো মানে শৃংখলা, নিয়ম শৃংখলাৰ মাজেৰে কৰিছিলে, নিয়ম শৃংখলাৰ মাজেৰে কৰিছিলে। আপুনি কলিকতাত সঞ্জয় কৰি অনাৰ পিছত লাভলীনাক আপুনি পৰৱৰ্তী কোন হেৰিয়াৰ কাৰণে, প্ৰতিযোগিতাৰ কাৰণে সাজু কৰি তুলিছিলে? তেতিয়া নেক্সট নেক্সট ষ্টেপ আমি জুনিয়ৰ নেশ্যনেলৰ কাৰণে হেৰি কৰিছিলোঁ। তাৰপিছত জুনিয়ৰ নেশ্যনেল যেতিয়া এজ পাৰ হৈ গ'ল, তেতিয়া ছিনিয়ৰৰ কাৰণে ট্ৰেইনিং দিছিলোঁ। আৰু জুনিয়ৰৰ ক্ষেত্ৰ সময়ত যিখিনি ট্ৰেইনিং দি প্ৰশিক্ষণ আপোনালোকে দিছিলে, সেই সময়ত তেওঁ ক'ত ক'ত সফলতা লাভ কৰিছিলে? 2015 চনত আইবা ওমেন জুনিয়ৰ এণ্ড ইউথ ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপত তাই খেলিছিলে চাইনিজ টাইপেইত। তেতিয়া ইমান হেৰি নাছিলে, পাৰ্টিচিপেট কৰিব পাৰ্টিচিপেশ্যন কৰিছিলে অকল। তাৰপিছত 2017 চনত দুলিয়াজানত অল আছাম ইণ্টাৰ ডিষ্ট্ৰিক্ট হৈছিল, গ'ল্ড পাইছিলে। ফাৰ্ষ্ট ওমেনত হৰিদ্বাৰত তাই পাৰ্টিচিপেশ্যন কৰিছিলে। 2018 চনত প্ৰেচিডেণ্ট কাপ খেলিছিলে কাজাকিস্তানত, তাতে তাই ব্ৰঞ্জ মেডেল পাইছিলে। এই আটাইখিনি প্ৰতিযোগিতাতে মূল প্ৰশিক্ষক আপুনি আছিলে? তেওঁ ময়ে আছিলোঁ, এতিয়ালৈকে ময়ে আছোঁ। হয়, আপুনি আছিলে। আৰু লাভলীনাৰ পৰ্যায়ক্ৰমে লাভলীনাৰ উত্তৰণ আগবাঢ়ি যোৱাৰ দিশটো আপুনি কেনেকৈ দেখিছিলে? ইটো প্ৰতিযোগিতাৰ পিছত আনখন প্ৰতিযোগিতাত লাভলীনাই অধিক প্ৰতিশ্ৰুতি কেনেকৈ কঢ়িয়াই আনিছিলে আপোনাৰ দৃষ্টিত? 2017 চনৰ পিছত তাই প্ৰায়ে কেম্পত, নেশ্যনেল কেম্পত থকা হ'ল। তেতিয়াৰ পৰা তাই এটাৰ পিছত এটা টুৰ্ণামেণ্ট খেলি গৈ আছিলে। বৰ্তমানে এতিয়া অলিম্পিকৰ কাৰণে তাই অলিম্পিকত খেলি যি মেডেলৰ কাৰণে হেৰি হয়, আমি সকলোৱে অপেক্ষা কৰি আছোঁ, আশা কৰি আছোঁ। হয়, এটাতো ব্ৰঞ্জ মেডেল নিশ্চিত হৈছে, কিন্তু ব্ৰঞ্জ নহয়, সোণ লাগে। এতিয়া আপুনি অলিম্পিকৰ কাৰণে লাভলীনাৰ প্ৰস্তুতি সেয়া কওকচোন দৰ্শকৰ কাৰণে, কাৰণ সকলো দৰ্শকে জানিব বিচাৰে যে টকিঅ' অলিম্পিকৰ কাৰণে লাভলীনাই কেনেদৰে প্ৰস্তুতি চলাইছে। 2017 চনৰ পিছত তাই নেশ্যনেল কেম্পতে থকা হ'ল। তাৰপিছত ষ্টেপ বাই ষ্টেপ ইম্প্ৰুভ কৰি গৈ আছে। তেতিয়া অলিম্পিকতো মেডেল পাবলৈ সক্ষম হৈ গ'ল। মই এতিয়া আশা কৰিছোঁ, তাইৰ দুখন অলিম্পিকত দুইখন খেল চালোঁ, চাই মই মানে চিয়'ৰ হৈ গৈছোঁ তাই অলিম্পিকত গ'ল্ড মেডেল আনিব। হয়, সেয়া হয় আনিব। কিন্তু অলিম্পিকৰ প্ৰস্তুতি মই যিটো প্ৰশ্ন কৰিছিলোঁ, অলিম্পিক আপুনি তেওঁ সফল হৈ যোৱাৰ কথা কৈছে, হয় অলিম্পিকৰ কাৰণে লাভলীনাৰ প্ৰস্তুতি প্ৰক্ৰিয়াত সময়ত যিহেতু আপুনিও জড়িত হৈ আছিলে, তেওঁ কেনেদৰে প্ৰস্তুতি চলাইছিলে দৰ্শকৰ কাৰণে অলপ ক'ব নেকি? মই এইটোৱেই কওঁ, কাৰণ 2017 চনৰ পৰা তাই নেশ্যনেল কেম্পতে থকা হ'ল। ইয়াতে হেৰি কেইদিনমানৰ কাৰণে কেম্প ব্ৰেক হ'লে কেইদিনমানৰ কাৰণে ইয়াতে আহে, তেতিয়া মোৰ লগত প্ৰেক্টিচ কৰিছিলে, আকৌ কেম্প ষ্টাৰ্ট হ'লে আকৌ তালৈকে গুচি গৈছিলে। আপোনাৰ লগত যেতিয়া অনুশীলন কৰিছিলে আমাৰ গুৱাহাটীত, তেতিয়া সেই মুহূৰ্তত আপুনি নেশ্যনেল কেম্পলৈ যোৱাৰ আগৰ লাভলীনা আৰু তাৰ পিছৰ, যিহেতু বন্ধৰ সময়ত অহা লাভলীনাৰ মাজত পাৰ্থক্য দেখিছিলে, কাৰণ তেওঁ কিমান আগবাঢ়ি গৈছে বক্সিঙত? বহুত পাৰ্থক্য, নেশ্যনেল কেম্পত যোৱা মানে ইম্প্ৰুভ কৰে, মানে তেওঁ আগবাঢ়ি গৈ আছে। আৰু আপুনি নিশ্চিত আছিলেনে লাভলীনাই অলিম্পিক খেলিবৰ কাৰণে যোগ্যতা অৰ্জন কৰিব বুলি? আপুনি সম্পূৰ্ণ নিশ্চিত আছিলে? নিশ্চিত হৈ আছিলোঁ, কাৰণ ষ্টেপ বাই ষ্টেপ তাই ইম্প্ৰুভ কৰি গৈ আছিলে।
এটার পিছত এটা টুর্নামেন্ট খেলে মেডেল আনবলে সক্ষম হয়েছিল, গতি মানে শিওর অলিম্পিক খেলব তাই। আর লাভলিনার অলিম্পিকলে যার যেহেতু প্রধান প্রশিক্ষক হিসাবে আপনিয়ে জড়িত হয়ে আছে, আর আর লাভলিনার ক্ষেত্রে আপনি কৈছে যে পর্যায়ক্রমে উত্তরণ আগ করে গিয়ে আছে, কারণ উত্তরণের দিকে লাভলিনা গিয়ে আছে। লাভলিনার যেহেতু এই মুহূর্তে লাভলিনাক আমি সকলে চর্চা করে আছো, এগারী গাঁর এখন সাধারণ গাঁরপা ওলাই অহা এঘর সাধারণ মানুষের ছালী হিসাবে লাভলিনা আপনার দৃষ্টিত কেনেকা আসে? খুবই ভালো, স্বভাব চরিত্র খুবই ভাল আসে, কষ্ট করব পারে, যা কৈছিল তাকেই ভালদরে করেছিল। আর লাভলিনা যেহেতু আমি সকলে জানো যে লাভলিনার এটা লাভলিনার ক্ষেত্রে কিছু খবর যথেষ্ট এটা আমোদজনক হয়ে পড়ে, চাদর মেখেলা পিঁধলে মন নকরার কারণে ক্লাস এইটরপা স্কুল যাবলে মন নকরা অবস্থা হয়েছিল, যে যেহেতু খেলুয়ে জীবনের এই কথাবর জনসাধারণের কারণে আমার নর্থ ইস্ট নাও দর্শকর কারণে যথেষ্ট গুরুত্বপূর্ণ, তেনেকা মানে লাভলিনাক এনেকা কিবা কথা আছে নাকি যদি আমার দর্শকে আমোদ পাব? না না না, তেনেকে হেৰি একো কথা নাই, কারণ সাইট এবার ভর্তি হলে আর বেলেগ কথা চিন্তা করব না লাগে। আর যেহেতু বক্সারের ক্ষেত্রে জীবন অনুশীলনের ক্ষেত্রে খাদ্যাভাস যথেষ্ট গুরুত্বপূর্ণ, আর আপনাদের চাই যথেষ্ট শৃঙ্খলাবদ্ধতার নিয়ম রুটিন মতে খেলুয়ে সকল খাদ্যর যোগান ধরে, নিশ্চিতভাবে লাভলিনাই খাদ্যর ক্ষেত্রে কি কি ব্যবস্থা করা হয়েছিল? না, তেনেকে একো ব্যবস্থা নাই, আমার হেৰি সাই সেন্টারত মানে এক ধরনের খাদ্য বনে, সপ্তাহত তিনদিন মিট থাকে, তারপর দুদিন ফিস থাকে, তারপর কণী থাকে, ব্রেকফাস্টত সদায় দুটা করে কণী দিয়া যায়। আর লাভলিনাই সাই নিয়মর বাহিরের মানে সাই যদরে খেলুয়ে সকলের কারণে খাদ্যর যোগান ধরে, যদি খাদ্য খালে খেলুয়ে জীবনের শারীরিক উৎকর্ষ হব বলে কয়, তার সেই নিয়ম আর সেই রুটিন সম্পূর্ণ মানি চলিছিল খাদ্যাভাসের ক্ষেত্রে, কারণ খেলুয়ের কারণে অতি গুরুত্বপূর্ণ মানি চলিছিল, কারণ বক্সিং হয়েছে ওয়েটের খেল, যদি উল্টা পুল্টা করে খাই দিয়ে ওয়েট বাড়ি যাব, সেটার কারণে সদায় সিস্টেমত খাইছিল, আর সেই কারণে মানে শরীরের ওজন নির্ধারিত হয়ে থাকিলে সম্পূর্ণ মানে নিয়মের ভিতর খাইছিল, রাখবই লাগবে, নহলে তো কেতিয়াও হব মানে সেই খেলার যোগ্যতাই অর্জন করব নয়, আর যেহেতু সেইখিনি খাদ্যাভাসের কথা কলে, আর আপনি লাভলিনাক প্রশিক্ষক হিসাবে যেহেতু ওসরপা পাইছে, লাভলিনার কিবা প্রিয় খাদ্য আছিলে নাকি যেটু তেওঁ বক্সার জীবনের কারণে ক্ষতিকর নহয় বা বক্সার জীবনের বাবে ক্ষতি করিব পড়া কিবা খাদ্য তেওঁ খাবলে কেতিয়াও বিচরা নাছিলে নাকি? নাই নাই নাই, তেনেকে মোক আজিলেকে একো তেনেকে হেৰি করা নাই, আৰু ময়ো কেতিয়াও হেসব একো হেৰি দিয়া নাই। আৰু যেহেতু লাভলিনার কথা পাততেই মানে খুঁজব খুঁজছো লাভলিনার পরিয়ালর পিতৃ মাতৃর হয়তো আপনার সম্পর্ক হয়েছিল পিছতলে, যেহেতু এটা অলিম্পিকত যাওয়ার সময়ত আজিও দেউতাকে ফোন করেছিল মোক, তেওঁ পিতৃ মাতৃয়ে লাভলিনাক কেনেদরে উৎসাহ উদগনি যোগাই আহিছে আপনার এজন প্রশিক্ষক হিসাবে বক্সার লাভলিনার অভিভাবক সকলের বিষয়ে আপনি কি কব? সিহতে মাক দেউতাকে মানে সাইড যেতিয়া হেৰি করলে তেতিয়ার মাঝে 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 হোস্টেললৈকে আহে, খবর সবর লয়, মূলগত কথা চথা পাতি তেনেকে গুছি যায় বিশেষ হেৰি না। আর আর যেহেতু আপনি এই কথা ভাবে না, এটা সাধারণ পরিয়ালের পিতৃ অভিভাবকে এগারী অলিম্পিক খেলুয়ে আগবহাই আনিছে, পিতৃ মাতৃর এক বিশেষ ভূমিকা আছিলে আপনার, যেহেতু আপনার সাই কেম্পল অহার পিছত দায়িত্ব আপনার হল, কিন্তু এইগারী লাভলিনা বরগোহাইক সমাজলে উলিয়াই আনার ক্ষেত্রে পিতৃ মাতৃর এক বিশেষ ভূমিকা আছে বলে আপনার দৃষ্টি চকুত পড়ছিল? কারণ যেতিয়া সাইট সিলেকশন দিল হেৰি দেউতাকে তাইক 2012 চনৰ
2012 মানে গুৱাহাটী সাইট আই জয়েন কৰিছিল আৰু যেতিয়া আমি এতিয়া বিভিন্ন খবৰ মতে পাইছো যে প্ৰথম তেওঁৰ পিতৃ মাতৃও প্ৰথমৰ পৰা অতি সাধাৰণ ঘৰৰ হৈ যথেষ্ট তেওঁ কুঠা উদগনি জগাই আহিছিল বুলি আমি গম পাইছো আপোনাৰ কথাৰ পৰা গম পাইছো তেওঁৰ পিতৃয়ে যেতিয়া আপোনাৰ সাইলে নিৰ্বাচিত হোৱাৰ পিছত সকলো ধৰণে ছোৱালী গৰাকী আগবঢ়াই দিছে আৰু যেহেতু এতিয়া লাভলীনাৰ আৰু সন্মুখত 4-7 তাৰিখ আছে আমি 7 তাৰিখলৈ অপেক্ষা কৰিছোঁ 7 তাৰিখৰ ফলাফললৈ অপেক্ষা কৰিছোঁ লাভলীনাৰ খেলুৱৈ জীৱনৰ এতিয়ালৈকে যি উত্তৰণ যিটো আপুনি আৰম্ভণিৰ পৰা কৈ আছে যিটো ট্ৰেক সেই ট্ৰেকত দেখিছেনে ক'ৰ ব্ৰাত কেতিয়াবা বিশেষটো জ্যোতি পৰা নাছিলে নাই ক'তো একো পৰা নাছিল প্ৰতিখন খেলতে তেওঁ আগুৱাই গৈ আছিল তেতিয়ালে আমি 7 তাৰিখৰ খেলতো সম্পূৰ্ণ আশাবাদীয়ে হৈ থাকিব পাৰিম অঁ মই চিয়'ৰ কাৰণ অলিম্পিকত 2খন খেল চালোঁ কালি যেনেকৈ খেলিছে তেনেকৈ যদি খেলি দিয়ে অলিম্পিকত গ'ল মানে 7 জুলাইৰ দিনা ভাৰতবাসীয়ে সোণৰ পদক পাব বক্সিঙত আৰু মই আশা কৰিছোঁ হয় আপোনাৰ লগতে সমগ্ৰ দেশবাসী সমগ্ৰ অসমবাসীয়েও আশা কৰিছে আৰু আমি ভাবোঁ যে সঁচাকৈ তেওঁ সোণৰ পদক লৈ দেশলৈ উভতি আহিব আৰু অসমৰ ইতিহাসত এক সোণালী যুগৰ আৰম্ভ হ'ব আৰু ইয়াৰ লগতে লাভলীনাৰ প্ৰসংগতে লাভলীনাৰ এই উত্তৰণৰ জৰিয়তে অসমৰ বক্সিঙৰ ক্ষেত্ৰতো এক নতুন যুগৰ সূচনা হ'ব হৈছে নেকি আপুনি এজন প্ৰবীণ প্ৰশিক্ষক হিচাপে ভাবে অসমৰ যুৱক যুৱতী এতিয়া বক্সিঙৰ ক্ষেত্ৰত অধিক আগ্ৰহী হ'ব লাভলীনাই পদক প্ৰাপ্তিৰে আমাৰ অসমৰ বক্সিঙৰ ইতিহাস সলনি কৰি দিবলৈ আগবাঢ়ি গৈছে হয় আৰু সেইকাৰণে আমি 7 তাৰিখলৈ অপেক্ষা কৰোঁ নিশ্চিতভাৱে আৰু আপুনি যিহেতু প্ৰশিক্ষক আপুনি সম্পূৰ্ণ আশাবাদী দিদি সোণৰ পদক লৈ লাভলীনা উভতি আহিব সোণৰ পদক লৈ দেশলৈ উভতি আহিব বুলি প্ৰশিক্ষক পদুম চন্দ্ৰ বড়ো সম্পূৰ্ণ আশাবাদী বিশেষকৈ লাভলীনাক বৰপথাৰৰ সেই ছাইৰ প্ৰতিভা সন্ধান কৰি বিচাৰি অনাৰ পৰা অলিম্পিকলৈ আগবঢ়াই দিয়ালৈকে প্ৰতিটো মুহূৰ্ততে ঘনিষ্ঠ আৰু মূল প্ৰশিক্ষক হিচাপে আছিলে পদুম চন্দ্ৰ গোহাঁই বৰুৱা বড়ো ডাঙৰীয়া আৰু এই বড়ো ডাঙৰীয়াই লাভলীনাৰ টকিঅ' অলিম্পিকৰ 2খন খেল চাই পেলাই সম্পূৰ্ণ আত্মবিশ্বাসী কাৰণ তেওঁৰ প্ৰশিক্ষাৰ্থীয়ে এইবাৰ সোণৰ পদক আজুৰি আনিব আৰু লাভলীনাই সোণৰ পদক আজুৰি আনি সমগ্ৰ দেশবাসীক গৌৰৱান্বিত কৰিব অসমক গৌৰৱান্বিত কৰিব বৰপথাৰ গৌৰৱান্বিত কৰিব আৰু অসমৰ ক্ৰীড়াৰ ইতিহাসত এক নতুন যুগৰ সূচনা কৰিব বিশেষকৈ বক্সিঙৰ ক্ষেত্ৰত এক নতুন যুগৰ সূচনা কৰিব বুলি আমাৰ ৰাজ্যখনৰ আৰু দেশৰে এগৰাকী আগশাৰী বক্সিঙৰ প্ৰশিক্ষক পদুম চন্দ্ৰ বড়োৰ আশা আমি আশা কৰোঁ বড়ো ডাঙৰীয়া বিশেষকৈ সমগ্ৰ দেশবাসীৰ লগতে প্ৰশিক্ষক হিচাপে আপোনাৰো সেয়া সপোন পূৰণ হ'ব আমি 7 আগষ্টলৈকে অপেক্ষা কৰিছোঁ এতিয়া মাত্ৰ অপেক্ষা আৰু শুভেচ্ছা লাভলীনাই সোণলৈ উভতি আহক বড়ো ডাঙৰীয়া আপুনি ব্যস্ততাৰ মাজতো আমাকেখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ লাভলীনাই সোণলৈ উভতি অহাৰ পিছত আকৌ নৰ্থ ইষ্ট নাওৰ ষ্টুডিঅ'ত আপোনাক লগ পাম ধন্যবাদ